এই খুব মুকলিকৈ আৰু সংবাদমেলত তেওঁ স্পষ্ট কৰিছে যে যদি যিসকল মানুহৰ নাম তেওঁ উল্লেখ কৰিছে ভূমি সংখ্যাটো যে 25 লাখ মানুহ, 25 লাখ মানুহৰ নাম মানে ভাৰতীয় মানুহ বুলি তেওঁ কৈছে, তেওঁলোকৰ নাম ইয়াত অন্তৰ্ভুক্ত হোৱা নাই। আৰু সেইকাৰণে তাৰ বিৰোধিতা কৰিয়ে তেওঁলোকে এই গোটেই কুচকাৱাজবিলাক চলাই থকা বুলি তেওঁ হেৰি কৈছে, এন আৰ চিত নাম সোমোৱা নাই। এতিয়া কথাটো হ'ল, এন আৰ চিত নাম সোমোৱাটো পাণ দোকানত আপুনি গৈ পেলাই নাম লিখাৰ দৰে নহয়, বা গৈ পেলাই বোলে হেৰিত গৈ পেলাই আপুনি বোলে ক'ৰবাত চাৰিআলি চকত গৈ পেলাই থিয় হৈ বোলে ক'ৰবাত ৰেজিষ্টাৰ এখন নাম এটা লিখি থৈ আহিব আৰু সেইটো আপোনাৰ এন আৰ চিত নাম সোমাই যাব, তেনেকুৱাটো নহয়। এটা সুপ্ৰিম কোৰ্টৰ তত্বাৱধানত চলি থকা এটা প্ৰক্ৰিয়া। তেওঁ যিটো কথা কৈছে যে কাগজ পত্ৰ নহ'লেও তেওঁলোকৰ কিন্তু নাগৰিকত্ব পাব লাগিব, সেই বস্তুটো কিন্তু নহ'ব। আৰু যদি নেপায়, যদি এন আৰ চিত যদি নাম নোসোমায়, তেতিয়াহ'লে তেওঁলোকে নাগৰিকত্ব সংশোধনী বিধেয়কৰ সমৰ্থন কৰিব। সেইটো যদি তেখেতৰ স্থিতি হয়, তেতিয়াহ'লে তেখেতক কিন্তু অসমৰ মানুহে, অসমৰ দল সংগঠনে, অসমক ভাল পোৱা প্ৰত্যেকজন ব্যক্তিয়ে তেখেতক জাতীয় শত্ৰু বুলি এতিয়াতো গণ্য কৰোঁৱেই আমি, আৰু ভৱিষ্যতেও আমি তেখেতক অসমৰ জাতীয় শত্ৰু বুলি গণ্য কৰি তেওঁৰ বিৰুদ্ধে কুচকাৱাজ চলাই যাম। ৰামসেনা, এই ৰামসেনাই আমাক যোৱা অসম বন্ধ দিনাখনৰ যিকেইটা 46টা জাতীয় সংগঠনে বন্ধ দিছে, তেওঁলোকে এগেইনষ্টত কেছ ফাইল কৰিছে। মোৰ এটা প্ৰশ্ন তেওঁলোকৰ থাকিলে, আপোনালোকে এইবিলাক ৰামসেনা লক্ষ্মণ সেনা অসমত অনাতকৈ আপোনালোকৰ ৰাম দেখোন যযোধ্যাত তম্বুৰ তলত পৰি আছে, কিন্তু অসমত আহি অসমীয়া জাতীয় সংগঠনৰ এগেইনষ্টত তেওঁলোকে কেছ ফাইল দিছে, এইটো আমি ধিক্কাৰ দিছোঁ। কাৰণ এই অসমীয়া যিকেইটা 44টা জাতীয় সংগঠন অসমীয়া জাতীয় অস্তিত্বৰ বাবে মাত মাতিবলৈ ওলাই আহিছিলে, উপায় নাহে, উপায় নথকাৰ বাবে তেওঁলোকে সেইদিনা অসম বন্ধ দিছিলে। আৰু তেওঁলোকক মই অনুৰোধ কৰিছোঁ যাতে এই কেছটো তেওঁলোকে উঠাই লওক। সম্পূৰ্ণ বেলেগ আমাৰ অসমৰ সংস্কৃতি, অসমৰ হিন্দু মুছলমান বিভেদ কৰিবলৈ শিকোৱা নাই, আমি মিলা প্ৰীতিৰে অতীজৰ পৰা আছোঁ, আগলৈও থাকিম। এনেকুৱা ধৰণৰ বিভেদকামী শক্তিবিলাকক আমি ইয়াৰ পৰা বাহিৰ পঠাব লাগে।